যেটো কোচ ৰাজবংশী ট্ৰেডিশ্যনেল নৃত্য আছে সেইটো কৰিবা। এইটো কি নৃত্য বুলি কয়? কুচান নৃত্য। নেক্সট লেভেল দাদা। আৰু ফ্ৰেণ্ডছ, কোচ ৰাজবংশী ল'ৰাৰ গলত যদি এই কোচ ৰাজবংশী ট্ৰেডিশ্যনেল গামোচাটো নাথাকে এই কোচ কমতাপুৰ ফেষ্টিভেলত তেতিয়া অলপ বেয়া লাগে। হে ফ্ৰেণ্ডছ, এই ৰেলখনৰ অন্তিম যাত্ৰা য'ত মানে ৰেলখনে যায় শেষত য'ত ৰখিব আমি তাত গৈ আছোঁ, মানে আজি বঙাইগাঁও জিলাত গৈ আছোঁ। আৰু এফালে খিৰিকীৰ ওচৰত চিটটোত বহি লৈছোঁ ধুনীয়াকৈ। আৰু আজি মোৰ লগত সীমান্ত আছে আৰু আমি দুয়োটা আজি বঙাইগাঁৱত গৈ আছোঁ। আৰু এটা বিশেষ কাৰণ আছে, আৰু এতিয়া আমি নলবাৰী পালোঁ। বঙাইগাঁও জিলাৰ যিটো নাককাটি পাহাৰ আছে সেই নাককাটি পাহাৰৰ ওচৰত আজিৰ পৰা কমতাপুৰ ফেষ্টিভেল আৰম্ভ হ'ব। আৰু সেই কমতাপুৰ ফেষ্টিভেলতে গৈ আছোঁ আজি। আৰু এতিয়া আমি পালোঁ কৈঠালকুছি। আৰু এইফালে চাওক, নলবাৰীৰ ফালে ডাবল ৰেলৱে ট্ৰেক হৈ গৈছে। আৰু ফ্ৰেণ্ডছ, এতিয়া আমাৰ লোকেশ্যন আহি পালোঁ। 5 ঘণ্টামান ৰেলেৰে যাত্ৰা কৰাৰ পিছত এতিয়া আমি আহি পালোঁ নিউ বঙাইগাঁও জংচন। আৰু ইয়াৰ পৰা আমাৰ লোকেশ্যনটো আৰু 15 কিলোমিটাৰ দূৰত আছে। আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ নাককাটি পাহাৰলৈ। আপোনালোকে চাই থাকক, তাত বহুত ডাঙৰ এটা ফেষ্টিভেল আজিৰ পৰা আৰম্ভ হৈছে। এই নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনৰ এটা বিশেষ বৈশিষ্ট্য আছে, মানে ভাৰতৰ ভিতৰত এইটো এনেকুৱা এটা ষ্টেচন যিটো ষ্টেচন নদীৰ ওপৰত অৱস্থিত। আৰু এইটো হ'ল নিউ বঙাইগাঁও ৰেলৱে জংচনটো। আৰু এফালে আছে পাৰ্কিং প্লেচ, মানে গাড়ীবিলাক আছে। আৰু ইয়াৰ পৰা এতিয়া আমি নাককাটি পাহাৰলৈ গাড়ীতে যাব লাগিব। আমি ৰাতিপুৱা 4টা বজাতে ঘৰৰ পৰা ওলাই আহিছোঁ আৰু এতিয়া চাওক ইয়াতে 11:10 হৈছে। আৰু সেইকাৰণে ৰাতিপুৱা একো খাই অহা নাছিলোঁ। আৰু ইয়াতে নিৰামিষ ভাত লৈ লৈছোঁ 50 টকা। আৰু ইয়াতে আমি পেট পূজা কৰি এতিয়া নাককাটিলৈ গৈ আছোঁ। এতিয়া আমি এই টেম্পুখনেৰে নাককাটিলৈ গৈ আছোঁ, খোৱা ঠাইখনলৈ গৈ আছোঁ। আৰু এই বেটাৰী গাড়ীখনত চাওক ট্ৰেডিশ্যনেল কোচ ৰাজবংশী ড্ৰেছত কেইটামান খুৰী আছে। আৰু খুৰী আজি ফেষ্টিভেলত যাব আপোনালোকে না? আৰু মাইনাজনী পুৰা ট্ৰেডিশ্যনেল কোচ ৰাজবংশী ড্ৰেছ পিন্ধি লৈছে। ষ্টেচনৰ পৰা ভালেখিনি দূৰ হয় আৰু এইটো আমাৰ 3 নম্বৰ গাড়ী। 3 নম্বৰ গাড়ীৰে এতিয়া গৈ আছোঁ আমি। আৰু ফ্ৰেণ্ডছ, ফাইনেলি আহি পালোঁ কমতাপুৰ ফেষ্টিভেল। আৰু এইফালে চাওক, এইটো হ'ল কমতাপুৰ ফেষ্টিভেলৰ কাৰণে এইটো পাৰ্কিং প্লেচ। ইমান ডাঙৰ এটা পাৰ্কিং প্লেচ কৰি দিছে। আৰু ফেষ্টিভেলৰ এক্টিভিটিখিনি আগত আছে, পৰম্পৰাগত ট্ৰেডিশ্যনেল কোচ ৰাজবংশী ড্ৰেছত চাওক কেনেকুৱা ফেষ্টিভেল। ধুনীয়া। আৰু ফেষ্টিভেলৰ আয়োজন কেনেকুৱা? একেবাৰে সুন্দৰ। আৰু এইফালে চাওক, কোচ ৰাজবংশী ট্ৰেডিশ্যনেল ড্ৰেছেৰে। আৰু এইবিলাক চাওক, কোচ ৰাজবংশী ছোৱালী ট্ৰেডিশ্যনেল ড্ৰেছত। আৰু এইটো হ'ল ফেষ্টিভেলৰ মেইন গেটটো। আৰু এই গেটেৰে এতিয়া আমি এনেকৈ প্ৰৱেশ কৰি আছোঁ। সৰু নদী আছে আৰু এই নদীটোত এনেকৈ বাঁহৰে দুটা দলং বনাই দিছে, এইটো এটা এইটো যোৱাৰ কাৰণে আৰু সেইটো অহাৰ কাৰণে। আৰু ফ্ৰেণ্ডছ, এইটোৱে হ'ল কমতাপুৰ ফেষ্টিভেল। ইয়াতে আপোনালোকে কোচ ৰাজবংশী জনজাতিৰ যিটো কৃষ্টি সংস্কৃতি আছে, যি পৰম্পৰা আছে, ইয়াতে আপোনালোকে সুন্দৰকৈ ইয়াতে দেখিবলৈ পাব, ইয়াতে উপস্থাপন হ'ব। আৰু ফ্ৰেণ্ডছ, এইটোৱে হ'ল কমতাপুৰ ফেষ্টিভেলৰ মঞ্চ। আৰু ইয়াতে হ'ব বিভিন্ন কালচাৰেল প্ৰগ্ৰামবিলাক। আৰু ফ্ৰেণ্ডছ, মোৰ লগত এইফালে আছে একেবাৰে ট্ৰেডিশ্যনেল কোচ ৰাজবংশী ড্ৰেছত কেইগৰাকীমান যুৱতী। ফেষ্টিভেলত আহি কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। আৰু তোমালোকৰ এফালে কেনেকুৱা লাগিছে ফেষ্টিভেলত আহি? কিবা প্ৰগ্ৰাম আছে নেকি তোমালোকৰ ফেষ্টিভেলত? একো নাই ন? আজি বিশ্ব মহাবীৰ চিলাৰায়ৰ আজি
দিবস আৰু সেই দিবসৰ লগত সংগতি ৰাখি কমতাপুৰ অটোনমাস কাউন্সিলে চিলাৰাই দিবস উদযাপন কৰাৰ লগতে ইয়াতে কমতাপুৰ ফেষ্টিভেলো পালন কৰিছে। আৰু এইটোৱে হ'ল সেইগৰাকী বিশ্ব মহাবীৰ চিলাৰাই আৰু তেওঁৰ আজি পুণ্য জন্ম জয়ন্তী। ফ্ৰেণ্ডছ, এইফালে ট্ৰেডিশ্যনেল কোষ্টাল কাউন্সিল ড্ৰেছত কেইগৰাকীমান তোমালোকে ইয়াতে কিবা পাৰফৰ্মেঞ্চ কৰিবা নেকি? আৰু কি যিটো কোচ ৰাজবংশী ট্ৰেডিশ্যনেল নৃত্য আছে সেইটো কৰিবা? এইটো কি নৃত্য বুলি কয়? কুচান নৃত্য। আৰু চাওক পুৰা এইটো গলৰ মালাটো এইটো কি বুলি কয়? ৰাজবংশী মালা না সকলোবোৰ ট্ৰেডিশ্যনেল কোচ ৰাজবংশী ড্ৰেছত আৰু এওঁলোকে যি কোচ ৰাজবংশী ক্ৰুচ পৰম্পৰাগত নৃত্য আছে কুশান নৃত্য, সেই নৃত্যটো কৰিব। আৰু ইয়াতে এই ফেষ্টিভেলত আহি সঁচাকৈ খুবেই ভাল লাগিছে, সঁচাকৈ খুবেই আপ্লুত হৈ পৰিছোঁ। আৰু ইয়াতে আপোনালোকে কোচ ৰাজবংশী কৃষ্টি সংস্কৃতিবোৰ ইয়াতে উপস্থাপন হোৱা দেখিবলৈ পাব আপোনালোকে। আৰু এয়া চাওক পৰম্পৰাগত কোচ ৰাজবংশী যি ড্ৰেছ আছে সেই ড্ৰেছেৰে ধুনীয়াকৈ সাজি কাচি অহা যুৱতীবিলাকক আৰু প্ৰায় 300 যুৱতীয়ে ইয়াতে সেই কোচ ৰাজবংশী যি ট্ৰেডিশ্যনেল নৃত্য আছে কুচান নৃত্য সেই নৃত্য কৰিব। চাওক সাহিত্যক সমাজৰ দাপোন বুলি কোৱা হয় আৰু অসমীয়া সাহিত্যৰ সেই দাপোনটো নিৰ্মাণৰ ক্ষেত্ৰত মহাপুৰুষ শংকৰদেৱৰ বহুত ডাঙৰ এটা অৱদান আছে। আৰু সেই মহাপুৰুষ শংকৰদেৱে কোচ ৰাজসভাত সভাৱৰ্ধন কৰিছিল আৰু কোচ ৰজা নৰনাৰায়ণৰ আদেশ মৰ্মেই তেওঁ ভুৰুকাত হাতী বঢ়াইছিল, মানে ভাগৱতৰ সাৰাংশ কৰি, যিটো মানে ভাগৱতৰ সাৰাংশ কৰি তেওঁ গুণমালা পুথিটো কোচ ৰজা নৰনাৰায়ণৰ আদেশ মতেই তেওঁ ৰচনা কৰিছিল। আৰু শংকৰদেৱৰ যি পাণ্ডিত্য, যি গুণ, সেই গুণটো দেখি মহাৰাজা নৰনাৰায়ণ খুবেই আচৰিত হৈ পৰিছিল আৰু তেওঁক সাষ্টাংগে প্ৰণিপাত কৰিছিল। ইয়াৰ ভিতৰত কি হৈছে কমতাপুৰ উৎসৱ আৰু ইয়াৰ ভিতৰত আৰু ইয়াৰে ভিতৰত সোমাই আহিছোঁ আৰু ইয়াৰে ভিতৰত কিছুমান কালচাৰেল প্ৰগ্ৰাম হৈ আছে। আৰু এইফালে কোচ ৰাজবংশী জনগোষ্ঠীৰ ইতিহাস আৰু সংস্কৃতিবিলাক ইয়াতে প্ৰদৰ্শন কৰা হৈছে। ইয়াত আৰু ফ্ৰেণ্ডছ কোচ ৰাজবংশী ল'ৰাৰ গলত যদি এই কোচ ৰাজবংশী ট্ৰেডিশ্যনেল গামোচাটো নাথাকে এই কোচ কমতাপুৰ ফেষ্টিভেলত তেতিয়া অলপ বেয়া লাগে, সেইকাৰণে এই গামোচাটো কিনি লৈছোঁ, ধুনীয়া লাগিছে। কোচ ৰাজবংশী ট্ৰেডিশ্যনেল ফুডৰ বিপণীত আহিছোঁ আৰু ইয়াতে আপোনালোকে কোচ ৰাজবংশী যি ট্ৰেডিশ্যনেল ফুড আছে ইয়াতে পাব। আৰু দাদা দোকান ষ্টাৰ্ট হোৱা নাই ন? দোকান ষ্টাৰ্ট হোৱা নাই আৰু আজি ফেষ্টিভেলৰ প্ৰথম দিন, ইয়াতে প্ৰস্তুতি চলি আছে, দোকানটো আৰম্ভণি হোৱা নাই। আৰু আপোনালোকে আহিলে পাব 5 তাৰিখৰ পৰা 11 তাৰিখলৈকে এই উৎসৱটো আছে। আৰু ফ্ৰেণ্ডছ, এফালে কোচ ৰাজবংশীসকলৰ যি লোকনৃত্য আছে এই এওঁলোকে প্ৰদৰ্শন কৰিব। খুৰা, আপোনালোকে কি প্ৰদৰ্শন কৰিব? বাছ নৃত্য কৰিম। বাছ নৃত্য? আৰু চাওক বাছ নৃত্য কৰিবৰ কাৰণে এওঁলোকে সম্পূৰ্ণ ৰেডি হৈ আছে। আৰু এইটো কি কি বাহি হয় ন? আৰু কেনেকুৱা ফেষ্টিভেলত আহি কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে ন? আৰু ফ্ৰেণ্ডছ, ইয়াতে কোচ ৰাজবংশীসকলৰ যি ট্ৰেডিশ্যনেল পৰম্পৰাগত নৃত্য আছে সেই নৃত্যটো ইয়াতে এতিয়া উপস্থাপন কৰা হ'ব আৰু সেইটো হ'ল কুচান নৃত্য। এতিয়া কুচান নৃত্য দেখিবলৈ পাব আপোনালোকে। আৰু ফ্ৰেণ্ডছ, এটা প্ৰব্লেম হ'ল, নৃত্য কৰাৰ পিছত এওঁলোকৰ কমেণ্ট ল'লোঁ আৰু মাতটো দেখোন নাহিলেই, কিবা খেলি মেলি লাগি গ'ল। আৰু ফ্ৰেণ্ডছ, ইয়াতে এটা কোচ ৰাজবংশী ঘৰৰ পৰিৱেশ কেনেকুৱা হয় ইয়াতে ধুনীয়াকৈ উপস্থাপন কৰিছে। আৰু সেইফালে কিছুমান বাদ্যযন্ত্ৰবিলাক আছে আৰু এইফালে খেৰৰ পুঁজি আৰু এইফালে এইফালে আপোনালোকক দেখুৱাইছোঁ, এইফালে থকা ঘৰ আৰু থকা ঘৰৰ লগতে এইফালে তাঁতশাল আছে। ইয়াত ট্ৰেডিশ্যনেল কোচ ৰাজবংশী গামোচা বৈ থকা হৈছে আৰু তাৰপিছত এইটো থকা ঘৰটো আৰু এইফালে এইটো পাকঘৰ, এইটো হ'ল পাকঘৰ আৰু এইফালে এইটো ভঁৰাল। আৰু ফ্ৰেণ্ডছ, এই কমতাপুৰ ফেষ্টিভেলত জনপ্ৰিয় উঠিবাৰ আমাৰ নেক্সট লেভেল দাদা আহি গৈছে। চাওক নেক্সট লেভেল দাদা। আৰু ফ্ৰেণ্ডছ, চাওক এইটো বিখ্যাত নাককাটি পাহাৰ
আর নাকাতি পাহাড়ের উচরতে একটু কমতাপুর ফেস্টিভেল আছে আর আজি চাও সেটি হট এয়ার বেলুনের ব্যবস্থা করেছে আজ ইয়াতে। আর ফ্রেন্ডস, আজির ভিডিওটি ইমানে আসিল, আপনার কমতাপুর ফেস্টিভেল দেখালো, আর যদি ভিডিওটি ভাল লাগে লাইক কমেন্ট শেয়ার করে দিব আর চ্যানেলটি সাবস্ক্রাইব করবলে মুঠেই নাপাহরিব।